ফ্ৰেণ্ডসকল আমি এতিয়া বগামাটি আহি পাইছোঁ আৰু আজি এই বগামাটিৰ আজি আবেলি 6টা বজাত এতিয়া আমি ইয়াতে নদীত গা ধোৱা পৰিৱেশটো কেনেকুৱা লাগিছে দেখা পাইছে কি সুন্দৰ ইয়াতে বতাহ বলি আছে এই পৰিৱেশত আজি গা ধুম ট্ৰেকিং আৰম্ভ হৈ গৈছে আপোনালোকে এতিয়া আহিব পাৰে গতিকে এই সময়খিনিত আপোনালোকে ইয়াত আহক ট্ৰেকিঙৰ যি আনন্দ আপোনালোকে ল'ব পাৰে আমি আহোঁতে আবেলি হ'ল গতিকে আমি ট্ৰেকিংটো সুবিধা ল'ব নোৱাৰিলোঁ ত' আপোনালোকে আহক ইয়াতে আমি গা ধুম লেটছ এনজয় ফ্ৰেণ্ডসকল আমি এতিয়া পানীত নামি গৈ আছোঁ এতিয়া পানীত গা ধুম দেখিছে কি সুন্দৰ পানী খুবেই ঠাণ্ডা আবেলিৰ এতিয়া 6:30 বাজিছে 6:30 বজাৰ যি বগামাটিৰ সৌন্দৰ্যতা আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ এয়া লোকেশ্যনটো কিছু আৰু এবাৰ দেখুৱাই দিবলৈ চেষ্টা কৰিছোঁ আপোনালোকে উপভোগ কৰক কি সুন্দৰ ইয়াত পৰিৱেশ চিৰসেউজ পৰিৱেশ হৈ আছে এতিয়া এয়া আগষ্টৰ আজি 18 তাৰিখ ইয়াতে সুন্দৰ এটা পৰিৱেশৰ সৃষ্টি হৈছে এয়া 2020 চনৰ যি আজি বৰ্তমান মই এই সময়ত আছোঁ আগষ্ট মাহৰ 18 তাৰিখে এয়া দেখিবলৈ পাইছে এই ঠাইৰ পৰা আপোনালোকৰ ট্ৰেকিং আৰম্ভ হয় এইফালে আপোনালোকে দেখিবলৈ পাইছে এই ওপৰৰ যিটো আমি বৌদ্ধ মন্দিৰলৈ উঠি যাওঁ সেই তাৰ পৰা এইফালে ইয়ালৈ আপোনালোকে ট্ৰেকিং আপোনালোকে সুবিধা যি আনন্দ আপোনালোকে সেই আনন্দ ল'ব পাৰিব চ' ফ্ৰেণ্ডসকল ইয়ালৈ আহক আপোনালোকে আনন্দ লওক ত' এয়া দেখাই আছোঁ অসংখ্য মানুহ ইয়াত আহে এতিয়া 6:30 বজালৈ বহুত মানুহ আছে ইয়াতে আপোনালোকে আহিব পাৰে কোনো ধৰণৰ ভয় নাই মানুহে কয় হাতীৰ বহুত ভয় তথাপিও আপোনালোকে আহিব পাৰে হয় বেছি ৰাতি নকৰিব সোনকালে উভতি যাব 6:30 আপোনালোকৰ ইয়াত ডেডলাইন টাইম বুলি ভাবি লওক ইয়াৰ পিছত আপোনালোকে উভতি যাওক ত' ফ্ৰেণ্ডসকল বগামাটিৰ এই ভিডিঅ'টো ইয়াতে সামৰিলোঁ আপোনালোকে চাই কেনেকুৱা পালে নিশ্চয়কৈ জনাব এনেকুৱা ধৰণৰ ভিডিঅ' আগলৈ আগবঢ়াই থাকিম যাতে এনেকুৱা মোৰ লগত সদায় আপোনালোকে জড়িত থাকক আৰু এনেকুৱা ধৰণৰ ভিডিঅ' চাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাৰিব ফ্ৰেণ্ডসকলৰ লগতে শ্বেয়াৰ কৰিব আৰু লাইক কৰিবলৈ একেবাৰে নপাৰিব ফ্ৰেণ্ডসকল বাই বাই থেংক ইউ